তিতাভাতাৰ নগৰী ধুবুৰী। গন্ধাই গন্ধাই ইটাভাতা কঢ়ি উঠিছে ধুবুৰীত। এটা বিশেষ চক্ৰৰ ছত্ৰছায়াত কাঠফুলাৰ দৰে গঢ়ি উঠিছে অবৈধ ইটাভাতা। অবৈধ ইটাভাতাৰ বাবে বিখ্যাত হৈ পৰিছে ধুবুৰী জিলা। জনাঞ্চলৰ মাজতে গঢ়ি উঠিছে ইটোৰ পাছত সিটোকৈ অবৈধ ইটাভাতা। স্থানীয় লোকৰ বাৰম্বাৰ অভিযোগৰ পাছতো কাণ সাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ। কোনে পাৰ্মিশ্যন দিলে? এইখন ফিল্ড, ইয়াত গৰু বান্ধা জাগা নাই, কিছুমান এনেকুৱা ধুনীয়া জাগা, এতিয়া কৃষি প্ৰধান জাগা, এইবিলাক জাগাত কেনেকৈ পাৰ্মিশ্যন দি আছে? ইয়াত কৃষি প্ৰধান অঞ্চল, চালকোচা অঞ্চলখন এটা কৃষি প্ৰধান অঞ্চল, কিন্তু এই অঞ্চলখনত কেনেকৈ আমাৰ চক্ৰ বিষয়াই এইটো মানে আপোনাৰ কি ক'ব, এইটো আপোনাৰ মাটিটো সাল সলনি কৰা প্ৰাণৰাম বুলি কয়, শ্ৰেণী চেঞ্জটো কেনেকৈ কৰি দিছে? ধুবুৰীৰ প্ৰায়কেইটা মূল পথৰ কাষতে গঢ়ি উঠিছে এইসমূহ ইটাভাতা। স্থানীয় লোকৰ অভিযোগ অনুসৰি ইটাভাতা স্থাপনৰ বাবে ন্যূনতম নথি পত্ৰও নাই এইসমূহ ইটাভাতাৰ। কোনে কি কৰি আছে, মানে টেবুলত বহি বহি পাৰ্মিশ্যন, ইয়াত চৰ জমিন তদন্ত নকৰে যে ভাড়াটো দিলে কি ক্ষতি আছে, গাঁওখনত কি হ'ব কি নহ'ব এইবিলাক নাচায়, ডাইৰেক্ট পাৰ্মিশ্যন মানে অফিচৰ পইচা লেনদেন কৰি আছে, অফিচৰ পাৰ্মিশ্যন দি আছে, এইটো পাৰ্মিশ্যন দিব নোৱাৰে, এইটো পাৰ্মিশ্যন দিয়া মানে ভাড়া খোলা মানে আমাৰ গাঁৱৰ মানুহ বিপদ। তাতোকৈ ডাঙৰ কথা, ইটাভাতা স্থাপনৰ বাবে কৃষি বিভাগ আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ ফালৰ পৰা দিব লগা আপত্তিবিহীন নথিও নাই তেওঁলোকৰ হাতত। থাকিব নোৱাৰিম, হ'ব নোৱাৰিম, মানে এনেকুৱা বেমাৰ আৰম্ভ হৈছে, মানে কি কি কোন ভাষা দি বুজাম, এনেকুৱা অৱস্থা হৈছে। কালি বহুত জেগাত কমপ্লেইন কৰিলোঁ এইটো লৈ। ইফালে জিলাখনত থকা কেইবাটাও বনাঞ্চলৰ ভূমিৰ পৰা ইটাভাতাসমূহলৈ অবৈধভাৱে মাটি খনন কৰাৰো গুৰুতৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে। ৰাজহ চক্ৰ বিষয়াক মেনেজ কৰি ইটাভাতা স্থাপনৰ অভিযোগ। এই সংক্ৰান্তত বিভাগীয় কৰ্তৃপক্ষক কেইবাবাৰো অভিযোগ দাখিল কৰিছে যদিও এই মুহূৰ্তলৈকে কোনো ধৰণৰ সদুত্তৰ পোৱা নাই তেওঁলোকে। মানে মিতিৰালিটো কেনেকুৱা হৈছে, ইহঁতৰ লগত বুজাপৰা এটা আছে, ভাল এটা বুজাপৰা আছে, যোনটো বুজাপৰাত ইহঁতে ভাল এটা এমাউণ্ট লৈ আপোনালোকৰ শ্ৰেণী চেঞ্জ কৰি দিয়ে। সকলোতকৈ ডাঙৰ কথা, প্ৰায়সমূহ ইটাভাতাত আছে শতাধিক শিশু শ্ৰমিক, অধিকাংশ শ্ৰমিকে পোৱা নাই কোভিডৰ ভেকচিনো। আপোনাৰ যিবিলাক উদ্যোগ আছে, আমাৰ ইয়াত 5টা উদ্যোগ গঢ়ি উঠিছে, আপোনালোকে আজি কাম বন্ধ থকাৰ কাৰণে আজি আপোনালোকে প্ৰত্যক্ষ নকৰিলে, যদি আজি খোলা থাকিল হয় খোলা তেনেহ'লে আপোনালোকে চালে হয় চাইল্ড লেবাৰ কিমান কাম কৰে দেখিলে আপোনাৰ হৃদয় বিদাৰক। পাছে কাৰ নেতৃত্বত ধুবুৰীত এনেদৰে গঢ় লৈ উঠিছে এইসমূহ অবৈধ ইটাভাতা। কেনেকৈ লাভ কৰিলে কৃষিভূমিত ইটাভাতা স্থাপন কৰাৰ অনুমতি? কৃষিমন্ত্ৰী অতুল বৰাৰ হাতত ইয়াৰ কিবা উত্তৰ আছেনে? মুখ্যমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত কি বিশেষ পদক্ষেপ গ্ৰহণ কৰিব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।